উড়াবাতৰিত বিশ্বাস নকৰিব সমগ্র বিশ্ব এতিয়া নমস্কাৰ কৰে আমিও ইয়াক অভ্যাসত পৰিণত কৰা হওক দেশজুৰি কৰোনা ভাইৰাছৰ আতংকৰ মাজত দেশবাসীক এই আবেদন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দেশবাসীয়ে প্ৰাৰ্থনা হে মেহৰবানী কৰকে ইন অফৱাহৰ সে ভি বচনা হে নমস্তে কি আদত ডাল ৰহী হে अगर किसी कारण से हमने ये आदत छोड़ दी है तो हम भी हाथ मिलाने के बजाय इस आदत को फिर से डालने का भी मैं समझता ये उत्तम समय है नमस्ते करके ही एक दूसरे को ग्रीट करना चाहिए जन औषधि दिवस उपलक्षे आयोजित हिताधिकारी সকলৰ এক অনুষ্ঠানত দেশবাসীক ধৈর্যশীল হবলৈ আহ্বান জনায় মোদীয়ে এই অনুষ্ঠানতে এগৰাকী মহিলা হিতাধিকাৰীৰ জীৱন গাথা শুনি আবেগিক হৈ পৰা দেখা গল প্ৰধানমন্ত্ৰী মোদীক মোদীজী মানে ঈশ্বৰ কো তো নহি দেখা লেকি মানে আপক ঈশ্বৰ কে ৰূপ মে দেখা হে আপক বহুত বহুত ধন্যবাদ मैं और भी और बात भी कहना चाहती हूँ आपको मुख्यमंत्री जी ने मेरी बहुत मदद की है और हमारे जो लोग हैं उन्होंने मेरी बहुत मदद की है यार मजे तो भारत तो अब्बाहत आसे घातक कोरोना संक्रमण इटाली फेरत दुजनर देहत धरा पड़े कोरोनार बीजाणु आक्रांत लोक दुजनर चिकित्सा चलिसे पंजाबत इयाके धरी भारतत कोरोना भाइरस आक्रांतर संख्या बढ़िल 33 लै জম্মু কাশ্মীৰত দুজনৰ দেহত ভাইৰাছ সোমোৱাৰ সন্দেহ উপত্যকাটোৰ প্ৰাইমেৰী স্কুল 31 মাৰ্চলৈ বন্ধ ঘোষণা প্ৰায় 200 জন লোক কৰোনাত আক্ৰান্ত দেশৰ পৰা উভতি অহাৰ তথ্য লাভৰ পাছতেই জম্মু কাশ্মীৰত জাৰি কৰা হৈছে এলাৰ্ট অসম কাশ্মীৰত কৰোনাই প্ৰৱেশ কৰাৰ আশংকাৰ পাছতেই প্ৰধানমন্ত্ৰী মোদীৰে জৰুৰী বৈঠকত মিলিত হ'ল কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী হৰ্ষবৰ্ধন কৰোনাত আক্ৰান্ত কেৰালাৰ 3 জন সুস্থ হৈ উঠাৰ পাছত চিকিৎসাধীন 28 জনৰ অৱস্থা বৰ্তমান সুস্থিৰ দেশজুৰি কৰোনাৰ আতংক বিয়পি পৰাৰ পাছত বজাৰত নাটনি হৈছে চেনিটাইজাৰ আৰু মাস্কৰ অবৈধ মজুতৰ বিৰুদ্ধে ব্যৱসায়ীক সকীয়াই দিছে স্বাস্থ্যমন্ত্ৰী হৰ্ষবৰ্ধনে ইপিনে কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙৰ আশ্বাস মাছ মাংস ব্ৰইলাৰত নাথাকে কৰোনাৰ বীজাণু কৰোনাৰ আতংক পশ্চিমবংগত এইবেলি হোলী পালন নকৰে বিশ্বভাৰতী শান্তি নিকেতনে বিশ্বত অব্যাহত আছে কৰোনাৰ সংহাৰ আমেৰিকাৰ ফ্লৰিডাত 2 জনৰ মৃত্যুৰ পাছত সমগ্ৰ বিশ্বত নিহতৰ সংখ্যা 3,404 জনলৈ বৃদ্ধি চীনত আৰু 28 জনে হেৰুৱাইছে প্ৰাণ 79খন দেশত এতিয়ালৈকে 1 লাখ লোক আক্ৰান্ত হৈছে ঘাতক কৰোনা ভাইৰাছত নেশ্যনেল ডেস্ক প্ৰাগ নিউজ